बुरा ही नहीं लगता मुझे छोड़ के जाने। मोरो यार दू पखी मोर मनोर बतरा पठियालो तुमाले तुम आदरिलो बा पारू बत। वक्त वक्त का बात है, कुछ दिन बाद हम भी आपको পূজা আছে, মা আছে, আৰু এতিয়া পুৰা একদম ধামাকা হ'ব আজি। ফাইনালি টেক্সিত বহি গৈছোঁ আৰু এতিয়া আমি গৈ আছোঁ। মই আৰু পূজা নাযাওঁ, এতিয়া পূজাক ফাইনালি ঘৰত এৰিম, তাৰপিছত মই যাম। দুখী দিগদাৰী নেই, উল্টা বহুত খুছ। তো ইয়াতে পূজা যাবগে বোলে ঘৰে পূজা। বাই বাই, বাই বাই, থেংক ইউ। অজানিতে চোৱা মন ভৰে দূৰণিৰে তৰাতি সাজে। ফাইনেলি পাই গ'লোঁ আহি পেলাই এয়াৰপৰ্ট, আৰু এতিয়া যাব লাগিব। মাস্ক পিন্ধি লৈছোঁ বিকজ মাস্ক ইয়াতে বিৰাট দৰকাৰী, মাস্ক নহ'লে আপোনাক সোমাব নিদিয়ে ভিতৰত। চ' এতিয়া যাম ভিতৰৰ ফালে, ব'লক। আৰু এটা কথা কৈ দিওঁ যে দিছ ইজ দ্য ফাৰ্ষ্ট ফ্লাইট আফটাৰ কৰোনা ভাইৰাছ। আপোনালোকে গম পাই আছে কেনেকুৱা হৈ গৈছে ইয়াতে। বাকী একো চেঞ্জেছ নাই, একো সিমান এটা চেঞ্জেছ নাই, কিন্তু খালী বাছ ছিকিউৰিটি চেকে মোক সদায় প্ৰব্লেম দিছে, আজিও প্ৰব্লেম দিয়ে আৰু আগৰ ফালেও দিয়ে যাব। ফ্ৰেণ্ডছ, সোমোৱাৰ পিছত যিটো মই দেখিছোঁ ন চিন, সেইটো মানে একদম মানে মানে কি ক'ম, মানে একদম পূৰা অদ্ভুত, মানে কি কয়, ইমান ভিৰ মই কেতিয়াও দেখা নাই ইয়াৰপৰা। এবাৰ দেখা পাইছোঁ বিকজ অফ কৰোনা ভাইৰাছ, ট্ৰেইন চেইন চব বন্ধ। আৰু এটা কথা কৈ দিওঁ যে ইয়াতে আহিবৰ কাৰণে সিমান একো কষ্ট হোৱা নাই। আমাৰ গুৱাহাটীটো এতিয়া কৰোনা টেষ্ট নহয়, আপুনি আৰামছে সোমাই যাব পাৰে, কিন্তু ছিকিউৰিটি চেক কৈছোঁৱে ন একদম। ইয়াতে পূৰা পিপি কিট ভৰ্তি, ইয়াতে আছে আপোনাৰ বেলেগ মাস্ক। দাদা গুড মৰ্ণিং, মাজত বহিলে লাগে, চাইড উইণ্ড' ছিট আৰু হেৰিত নালাগে, আইলত নালাগে। ইয়েছ, ভাল লাগিল লগ পাই দাদা। পিছফালে লাইন ধৰি পূৰা ৰেডি হৈছে, কিন্তু আপোনাৰ ভাই দেৰিকৈ যাব বিকজ লাষ্টত যাম, তেতিয়া মজাকৈ দেখাব পাৰিম। সেইকাৰণে পাছতে চবেই যাই লওক, তাৰপিছত মই গৈ আছোঁ। তুমি নহ'লে মোৰ মন নভৰে, সপোনৰে পক্ষী হৈ নামানা। গতি এতিয়া বৰ্তমান থাচু মাৰে মোৰে দুবাহুতে লোৱানা। এতিয়া মই দূৰণিৰে ফাইনেলি আমি আহি পাই গৈছোঁ ফ্লাইটত। এখন তামাম দৃশ্য বিকজ আমি লৈছোঁ উইণ্ড' ছিট আপোনালোকক পুৰা মজা দিবৰ কাৰণে। ইয়াতে আছে ঘৰৰ পৰা অনা মাৰ মৰম, অলপ পিছত খোলা হ'ব ফ্লাইট ষ্টাৰ্ট হোৱাৰ পিছত। এইচক বাহিৰৰ ফালে ইয়েছ স্পাইছ জেট সেইফালে ৰখি আছে, কিন্তু আমি যাম বেলেগত। মনে কথা যে আপোনালোকৰ ৰিপুণ ভাই বহি আছে উইংছৰ ওপৰত, আৰু মই লৈছোঁ এইটো ছিট এইকাৰণে যাতে আপোনালোকক মই দেখাব আৰু বঢ়িয়াকৈ চিনছ, মানে একদম পুৰা পাখিৰ ওপৰত বহি আছোঁ পাখি মিলি। মজাৰ ট্ৰিপো হয় লগতে আমাৰ এইটো বিজনেছ ট্ৰিপো হয়, সেইকাৰণে মাস্ক গুচাই পেলাই আৰু মই কথা কৈছোঁ, ইয়াতে বেছি মই মাস্ক গুচাব নিদিয়ে, মানে মাস্ক পিন্ধি থাকিব লাগে।
ফাইনেলি ফ্ৰেণ্ডছ মই বাহিৰত আহি ৰখি আছো বিকজ কোনোবা এজন আহি আছে মোক ল'বৰ কাৰণে কোন আহি আছে আপোনালোকে গম পাই যাব একদম পূৰা মানে এইবাৰ ট্ৰিপ তামাম হৈ আছে মানে তামাম মানে কি ক'ম আৰু বাকী আপোনালোকে গেছ কৰক ক'ত আছো ফাইনেলি আহি পাই গৈছোঁ ক'ত আহি গৈছোঁ গম পাই যাব আৰু এফালে আছে কালি কম কালিৰ ভিতৰত কম কোন হয় মই আহি পাই গৈছোঁ চেণ্ট্ৰেল ইউনিভাৰ্চিটি এগ্ৰিকালচাৰ বাকিখিনি কালি কৈ আছো ক'ত আহিছো চাসপেন্স বাই বাই নানিবা